মিজোরামত বিমান দুর্ঘটনা ল্যাংপুই বিমানবন্দরত বার্মিজ কেনার বিমান দুর্ঘটনাগ্রস্ত হয়েছে বিমানখনত পাইলট সহ 14 জন যাত্রী আছিল দুর্ঘটনাত আহত হয়েছে 8 গৰাকী কৈ যাত্রী আহত সকলক ল্যাংপুই হাসপাতালত ততাতৈয়া কৈ ভর্তি কৰবা হৈছে মিয়ানমাৰৰ পৰা পলায়ন কৰা বার্মিজ কেনাক উভতাই নিবলৈ এই বিমানখন আহিছিল কিন্তু অবতৰণৰ সময়তে দুর্ঘটনাগ্রস্ত হৈছে এই বিমানখন মিজোরামত এটো বিমান দুর্ঘটনার খবর আপোনাক জনায়েছো খেহতিয়া ল্যাংপুই বিমানবন্দরত বার্মিজ খেনার বিমান দুর্ঘটনাগ্রস্ত হয়েছে বিমানখনত পাইলট সহ 14 গৰাকী কৈ যাত্রী আছিল বুলি জনা গৈছে আহত হৈছে 8 গৰাকী যাত্রী আহত সকলক ল্যাংপুই হাসপাতালত ভর্তি কৰবা হৈছে মিয়ানমাৰৰ পৰা পলায়ন কৰা বার্মিজ খেনাক উভতাই নিবলৈ এই বিমানখন অনা হৈছিল কিন্তু অবতৰণৰ সময়ত দুর্ঘটনাগ্রস্ত হৈছে বিমানখন সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে বিষয়টো সংক্ৰান্তত আৰু অধিক তেখেতৰ পৰা জানিম বিজু আপোনাৰ ওচৰলৈ আহিছো ইতিমধ্যে বিমানখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ আহিছে হয় এই মুহূৰ্তত আঠগৰাকী যিখন বিমান আহিছিল আঠগৰাকী আহত হৈছে আৰু তেওঁলোকক মিজোৰামৰ এখন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অতি গুৰুতৰভাৱে আহত হোৱা তথ্য অহা নাই মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান গৰাকীয়ে সদৰি কৰা মতে আঠগৰাকী আহত হৈছে আৰু তেওঁলোকক চিকিৎসাধীন কৰা হৈছে 14 গৰাকী আছিল আচলতে এইখন বিমানত মেইন কথাটো হ'ল যে ম্যানমাৰ গৃহ যুদ্ধ সদৃশ যি পৰিৱেশ ভয়ংকৰ পৰিৱেশ সেই ভয়ংকৰ পৰিৱেশত পিপুলছ ডিফেন্স ফৰ্চ জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চে বার্মিজ সেনা সামৰিক বাহিনীৰ বিৰুদ্ধে যি যুদ্ধ অব্যাহত ৰাখিছে যোৱা ছেপ্টেম্বৰ মাহত সেই সময়ত প্ৰায় 300তকৈ অধিক বার্মিজ সেনা ইতিমধ্যে তাৰ পৰা পলায়ন কৰিছিল মিজোৰামৰ সিটোপাৰৰ চীন প্ৰদেশ ম্যানমাৰৰ চীন প্ৰদেশৰ পৰা তেওঁলোকক পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে ইতিমধ্যে 200তকৈ অধিক বার্মিজ সেনাক মিজোৰামত প্ৰৱেশ কৰিছিল আৰু তেওঁলোকক ইতিমধ্যে ভাৰতীয় নিৰাপত্তা বাহিনীয়ে তেওঁলোকক আটক কৰি তেওঁলোকক ম্যানমাৰ কৰ্তৃপক্ষৰ হাতত চমজাই দিয়া হৈছিল আৰু বাকী আৰু একাংশ শেহতীয়াকৈ পলায়ন কৰি মিজোৰামত প্ৰৱেশ কৰিছিল আৰু সেইসকল সেনাক নিবলৈ অহাৰ বাবে আহিছিল এইখন বিমান আৰু এই বিমানখন ল্যাংপুই মিজোৰামৰ ল্যাংপুই বিমানবন্দৰত অৱতৰণ কৰাৰ সময়তে যিটো ৰানৱে আছে ৰানৱে কাষত শ্লিপ হৈ কাষতে থকা জংঘলৰ পৰা প্ৰৱেশ কৰে আৰু দুৰ্ঘটনাটো পতিত হয় তাৰ ফলত 14 গৰাকীৰ ভিতৰত ক্ৰিউ মেম্বাৰ সহ 14 গৰাকী আছিল তাৰে 8 গৰাকী ইতিমধ্যে আহত হৈছে আৰু তেওঁলোকক ইতিমধ্যে চিকিৎসাধীন অৱস্থাত ৰখা হৈছে বুলি প্ৰদৰ্শিত হৈছে মুঠতে ম্যানমাৰৰ পৰা পলাই অহা সেনাক ভাৰতীয় কৰ্তৃপক্ষৰ পৰা লৈ যাবৰ কাৰণে অহা এখন বার্মিজ সেনাৰ বিমান তাত ৰানৱে কাষত থকা জংঘলত স্লিপ হৈ প্ৰৱেশ কৰাৰ ফলত এই ঘটনাটো সংঘটিত হৈছে নিশ্চয় বিজু কুমাৰ ডেকা ধন্যবাদ জনাইছো আপোনাক দুপৰৰ সংবাদ